हेलो एवरीवान, वेलकम टू माय यूट्यूब चैनल बीइंग एस्पायरेंट। नमस्कार বন্ধুসকল, বিইং এস্পায়ারেন্ট চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি আসাম হিস্ট্রি 25টা ইম্পর্টেন্ট কোয়েশ্চনসৰ ওপৰত ডিসকাস কৰিম। এটো পার্ট 5ৰ ভিডিও। মই অলৰেডি পার্ট 4লৈকে ভিডিও আপোনালোকলৈ আগবঢ়াইছো। যদি আপোনালোকে ভিডিওখিনি ইতালকে চোৱা নাই তেন্তে আই বাটনত ক্লিক কৰি ভিডিওটো চাব পাৰিব, নতুবা ডেসক্রিপশনত গৈ আপোনালোকে ভিডিওখিনি চাই লব পাৰিব। ওকে, যদি চ্যানেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে অনুগ্রহ কৰি চ্যানেলটো সাবস্ক্রাইব কৰি লব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিওখিনি আপোনালোকে আগলৈকে নিয়মীয়াকৈ পাই থাকে। ওকে, লেটস স্টার্ট দা ভিডিও। আৰু ফার্স্ট কোয়েশ্চন নম্বৰ 101। আমি পূর্ব ভিডিওকেইটাত কোয়েশ্চন নম্বৰ 100লৈকে ডিসকাস কৰিছো, সেয়েহে এইটো ভিডিওত 101ৰ পৰা আৰম্ভ হৈছে। ওকে, লেটস স্টার্ট। হুইচ কিং কণ্ডাক্টেড দ্য ফার্স্ট অৰ্গেনাইজড পপুলেশ্যন সেন্সাস ইন আসাম। কোনজন আহোম ৰজাই প্ৰথমে অসমত চেঞ্চাছ আৰম্ভ কৰিছিল, লোকপিয়ল আৰম্ভ কৰিছিল? অপশ্যন ছাৰ, অপশ্যন এ সুহুংমুং, অপশ্যন বি চুকাফা, অপশ্যন চি ৰুদ্ৰসিংহ, অপশ্যন ডি চুকাম্ফা। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ সুহুংমুং। সুহুংমুঙে প্ৰথমে অসমত চেঞ্চাছ আৰম্ভ কৰিছিল। নেক্সট কোৱেশ্যন নম্বৰ 102। হুইচ অফ দ্য ফলোয়িং ইনভাইটেড দ্য বাৰ্মিজ টু আসাম। তলৰ কোনজনে বাৰ্মিজসকলক অসমলৈ মাতি আনিছিল? অপশ্যন ছাৰ, অপশ্যন এ পিয়লি ফুকন, অপশ্যন বি বদন চন্দ্ৰ বৰফুকন, অপশ্যন চি লালক খোলা, অপশ্যন ডি মণিৰাম দেৱান। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি বদন চন্দ্ৰ বৰফুকন। বদন চন্দ্ৰ বৰফুকনে আহোম বাৰ্মিজসকলক অসমলৈ নিমন্ত্ৰণ জনাইছিল। অ'কে, নেক্সট কোৱেশ্যন নম্বৰ 103। গান্ধীজীজ ফাৰ্ষ্ট ভিজিট টু আসাম ৱাজ ইন দ্য ইয়েৰ। গান্ধীজী প্ৰথমবাৰ অসমলৈ কিমান চনত আহিছিল? অপশ্যন ছাৰ, অপশ্যন এ 1826, অপশ্যন বি 1842, অপশ্যন চি 1845, অপশ্যন ডি 1921। কাৰেক্ট এনচাৰ ইজ 1921, 1921 চনত গান্ধীজী প্ৰথম অসমলৈ আহিছিল। নেক্সট কোৱেশ্যন নম্বৰ 104। হু মেড ৱেভিং কম্পালচৰী ডিউৰিং দ্য ৰেইন অফ আহোম কিং। কোনজন আহোম ৰজাই বোৱা কটা বাধ্যতামূলক কৰিছিল, অৰ্থাৎ তাঁতশিল্প তাঁত বোৱাটো বাধ্যতামূলক কৰিছিল? অপশ্যন ছাৰ, অপশ্যন এ সুহুংমুং, অপশ্যন বি মমাই তামুলি, অপশ্যন চি ৰুদ্ৰসিংহ, অপশ্যন ডি অতন বুঢ়াগোহাঁই। মানে কাৰেক্ট এনচাৰ ইজ অপশ্যন বি মমাই তামুলি। মমাই তামুলিয়ে বোৱা কটা বাধ্যতামূলক কৰিছিল। অ'কে, নেক্সট কোৱেশ্যন নম্বৰ 105। হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰিন্সিপাল অফ কটন কলেজ। কটন কলেজৰ প্ৰথম প্ৰিন্সিপালজনৰ নাম কি আছিল? অপশ্যন ছাৰ, অপশ্যন এ মাইলছ ব্ৰাউনছন, অপশ্যন বি নাথান ব্ৰাউন, অপশ্যন চি উইলিয়াম কটন, অপশ্যন ডি ফেডৰিক উইলিয়াম ছুডমাৰ্চন। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি ফেডৰিক উইলিয়াম ছুডমাৰ্চন। অ'কে, কটন কলেজৰ প্ৰথম প্ৰিন্সিপালজনৰ নাম হ'ল ফেডৰিক উইলিয়াম ছুডমাৰ্চন। অ'কে, নেক্সট কোৱেশ্যন নম্বৰ 106। টি ৱাজ ফাৰ্ষ্ট ডিছকভাৰ্ড বাই চাহপাত প্ৰথমে কোনে আৱিষ্কাৰ কৰিছিল? অপশ্যন ছাৰ, অপশ্যন এ মিৰ্জা নাথান, অপশ্যন বি নাথান ব্ৰাউন, অপশ্যন চি ৰবাৰ্ট ব্ৰুচ, অপশ্যন ডি কেপ্টেইন ৱেলছ। কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ৰবাৰ্ট ব্ৰুচ। ৰবাৰ্ট ব্ৰুচে প্ৰথম টি আৱিষ্কাৰ কৰিছিল। অ'কে, নেক্সট কোৱেশ্যন নম্বৰ 107। হু ৱাজ ৰেফাৰ্ড টু এজ দিহিঙীয়া ৰজা। কাক দিহিঙীয়া ৰজাৰ নামেৰে জনা যায়? অপশ্যন ছাৰ, অপশ্যন এ সুহুংমুং, অপশ্যন বি সুবিনফা, অপশ্যন চি সুডাংফা, অপশ্যন ডি সুটেউফা। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ সুহুংমুং। সুহুংমুঙক দিহিঙীয়া ৰজা নামেৰেও জনা যায়। নেক্সট কোৱেশ্যন নম্বৰ 108। দ্য আহোম নেম অফ গদাধৰ সিংহ ৱাজ। গদাধৰ সিংহৰ আহোম নামটো কি আছিল? অপশ্যন ছাৰ, অপশ্যন এ চুপাটফা, অপশ্যন বি চুলিকফা, অপশ্যন চি সুহুংমুং, অপশ্যন ডি সুবিনফা। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ সুপাটফা। গদাধৰ সিংহৰ আহোম নামটো হ'ল সুপাটফা। অ'কে, নেক্সট কোৱেশ্যন নম্বৰ 109। হু ৱাজ দ্য লিডাৰ অফ দ্য 1857 ৰিভল্ট ইন আসাম। 1857 চনৰ বিদ্ৰোহত অসমৰ লিডাৰ কোন আছিল? অপশ্যন ছাৰ, অপশ্যন এ লাচিত বৰফুকন, অপশ্যন বি পিয়লি বৰুৱা, অপশ্যন চি মণিৰাম দেৱান, অপশ্যন ডি কনকলতা। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি মণিৰাম দেৱান। 1857 চনৰ বিদ্ৰোহৰ অসমৰ লিডাৰ আছিল মণিৰাম দেৱান। অ'কে, নেক্সট কোৱেশ্যন নম্বৰ 110। দ্য প্লেচ হুৱেৰ লাষ্ট আহোম মোগল ৱাজ ফট
আহোম আৰু মোগলসকলৰ মাজত যিখন শেষৰ যুদ্ধ হৈছিল সেই যুদ্ধখন ক'ত হৈছিল, সেই যুদ্ধখন কোন জেগাত হৈছিল? অপশ্যন ছাৰ, অপশ্যন এ যোৰহাট, অপশ্যন বি কোচবিহাৰ, অপশ্যন চি চৰাইঘাট, অপশ্যন ডি ইটাখুলি। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি কোচবিহাৰ। আহোম আৰু মোগলসকলৰ মাজত কোচবিহাৰত শেষৰখন যুদ্ধ হৈছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 111, দ্য নেম অফ দ্য আহোম কিং হোৱেন মিৰ্জুমলা ইনভেডেড আছামজ, যেতিয়া মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিল তেতিয়া আহোমৰ ৰজাজনৰ নাম কি আছিল? অপশ্যন ছাৰ, অপশ্যন এ প্ৰতাপ সিংহ, অপশ্যন বি চক্ৰধ সিংহ, অপশ্যন চি জয়ধ সিংহ, অপশ্যন ডি সুহুংমুং। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি জয়ধ সিংহ। অ'কে, মিৰ্জুমলাই যেতিয়া অসম আক্ৰমণ কৰিছিল তেতিয়া আহোমৰ ৰজাজনৰ নাম আছিল জয়ধ সিংহ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 112, দ্য ইয়েৰ ইন হুইচ ফুলগুৰি আপ্ৰাইজিং টুক প্লেচ, কিমান চনত ফুলগুৰি বিদ্ৰোহ আৰম্ভ হৈছিল? অপশ্যন ছাৰ, অপশ্যন এ 1800, অপশ্যন বি 1810, অপশ্যন চি 1826, অপশ্যন ডি 1861। দ্য কাৰেক্ট এনচাৰ ইজ 1861, 1861 চনত ফুলগুৰি বিদ্ৰোহ হৈছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 113, দ্য নেম অফ দ্য কম্প'জাৰ অফ হাস্তি বিদ্যানভা, হাস্তি বিদ্যানভা পুথিখনৰ লিখক কোন? অপশ্যন ছাৰ, অপশ্যন এ সুকুমাৰ বৰকাইট, অপশ্যন বি ভাস্কৰ বৰ্মন, অপশ্যন চি হৰিদেৱ, অপশ্যন ডি মাধৱদেৱ। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ সুকুমাৰ বৰকাইট। সুকুমাৰ বৰকাইটে হাস্তি বিদ্যানভা নামৰ পুথিখন লিখিছিলে। খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, খুবেই আহি থাকে প্ৰশ্নটো। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 114, ছৈয়দ শ্বাহ মিলান ৱাজ পপুলাৰলি নৌন বাই হুইচ নেম ইন আছাম, ছৈয়দ শ্বাহ মিলানক অসমত বেছিকৈ কি নামেৰে জনা যায়? অপশ্যন ছাৰ, অপশ্যন এ আজান ফকীৰ, অপশ্যন বি জনাব, অপশ্যন চি মোহাম্মদ, অপশ্যন ডি নাছিৰুদ্দিন। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ আজান ফকীৰ। ছৈয়দ শ্বাহ মিলানক অসমত বেছিকৈ আজান ফকীৰ নামেৰে জনা যায়। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 115, দ্য আহোম ৰুলাৰ হু বিল্ড দ্য টেম্পল অফ চন্দিকা এট ছয়গাঁও ৱাছ, ছয়গাঁৱত চন্দিকা মন্দিৰ নিৰ্মাণ কৰা আহোম ৰজাজনৰ নাম কি আছিল? অপশ্যন ছাৰ, অপশ্যন এ শিৱসিংহ, অপশ্যন বি ৰাজেশ্বৰ সিংহ, অপশ্যন চি ৰুদ্ৰসিংহ, অপশ্যন ডি প্ৰতাপ সিংহ। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি প্ৰতাপ সিংহ। অ'কে, প্ৰতাপ সিংহই ছয়গাঁৱত চন্দিকাত মন্দিৰ নিৰ্মাণ কৰাইছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 116, আহোম মেৰেজ ইজ নৌন এজ, আহোমৰ বিবাহক কি নামেৰে জনা যায়? অপশ্যন এ হোমা, অপশ্যন বি চকলেং, অপশ্যন চি স্বয়ম্বৰ, অপশ্যন ডি গন্ধৰ্ব। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি চকলেং। অ'কে, আহোমৰ বিবাহক চকলেং নামেৰে জনা যায়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 117, দ্য টাইটেল ইউজ টু এড্ৰেছ এন আহোম কিং, এজন আহোম ৰজাক কি নামেৰে সন্মান কৰি মতা হয়? অপশ্যন ছাৰ, অপশ্যন এ সম্ৰাট, অপশ্যন বি ৰাজন, অপশ্যন চি মহাৰাজ, অপশ্যন ডি স্বৰ্গদেউ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি স্বৰ্গদেউ। আহোম ৰজাসকলক স্বৰ্গদেউ উপাধিৰে সন্মান দি মতা হয়। কুৱেশ্যন নম্বৰ 118, টেম্পল অফ জয়সাগৰ ৱাজ বিল্ড বাই, জয়সাগৰৰ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিলে? অপশ্যন ছাৰ, অপশ্যন এ গদাধৰ সিংহ, অপশ্যন বি সুদাংফ, অপশ্যন চি প্ৰমত্ত সিংহ, চৰি প্ৰতাপ সিংহ, অপশ্যন ডি ৰুদ্ৰসিংহ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই জয়সাগৰ মন্দিৰ নিৰ্মাণ কৰাইছিলে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 119, হু বিল্ড দ্য ষ্ট'ন ব্ৰিজ অভাৰ দ্য ৰিভাৰ নামদাং, নামদাং নদীৰ ওপৰত শিলৰ সাঁকো কোনে নিৰ্মাণ কৰাইছিল? অপশ্যন ছাৰ, অপশ্যন এ শিৱসিংহ, অপশ্যন বি গদাধৰ সিংহ, অপশ্যন চি ৰুদ্ৰসিংহ, অপশ্যন ডি পুৰন্দৰ সিংহ। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই নামদাঙৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰাইছিলে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 120, হু ইজ দ্য প্ৰমিনেণ্ট লিডাৰ অফ দণ্ডুৱা দ্ৰোহ, দণ্ডুৱা দোহৰ মুখ্য লিডাৰজন কোন আছিল? অপশ্যন ছাৰ, অপশ্যন এ বীৰা দত্ত, অপশ্যন চি অপশ্যন বি পিয়লি বৰুৱা, অপশ্যন চি হাৰা দত্ত, অপশ্যন ডি বোথ এ এন চি। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি বোথ এ এন চি, অৰ্থাৎ বীৰা দত্ত আৰু হীৰা দত্ত, এই দুয়োজনেই আছিল দণ্ডুৱা দোহৰ মুখ্য লিডাৰ। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 121, নেম অফ দ্য লাষ্ট চুতীয়া কিং, শেষৰজন চুতীয়া ৰজাৰ নাম কি আছিল?
অপশন স্যার, অপশন এ ইন্দ্রপাল, অপশন বি নীতিপাল, অপশন সি বীরপাল, অপশন ডি যশপাল। এন্ড দ্য কারেক্ট এনসার ইজ অপশন বি নীতিপাল। নীতিপাল হল চুটিয়াসকলৰ শেষৰজন ৰজা। ওকে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 122। থ্ৰী শেপড কইনছ ৱেৰ আৰ ইউজ ইন আহোম কিংডম। টু অফ দিজ আৰ ৰাউণ্ড এণ্ড স্কুৱেৰ, হোৱাট ৱাজ দ্য আদাৰ শ্বেপ? তিনিটা আকাৰৰ মুদ্ৰা আহোম সাম্ৰাজ্যত ব্যৱহাৰ হৈছিল, তাৰে দুটাৰ আকাৰ হ'ল ৰাউণ্ড আৰু স্কুৱেৰ, আনটো আকাৰ কেনেকুৱা আছিল? অ'কে, অপশ্যন স্যার, অপশ্যন এ অক্টাগোনাল, অপশ্যন বি ট্রায়াঙ্গুলার, অপশ্যন সি হেক্সাগোনাল, অপশ্যন ডি পেন্টাগোনাল। এন্ড দ্য কারেক্ট অ্যান্সার ইজ অপশ্যন এ অক্টাগোনাল। ওকে, শুদ্ধ উত্তরটো হব অক্টাগোনাল, অর্থাৎ আঠকোণীয়া। তিনিটা আকাৰৰ মুদ্রা আহোমসকলৰ মাজত, আহোম সাম্রাজ্যত প্রচলিত আছিল, এটা হল রাউন্ড স্কুয়ার আর ওয়ান টু হল অক্টাগোনাল। ওকে, নেক্সট কুয়েশন, কুয়েশন নম্বর 123। ডিউরিং দ্য রেইন অফ হুইচ অফ দ্য ফলোয়িং কিং দ্য টেম্পল অফ নবগ্রহ ওয়াজ বিল্ট? কোনজন রজার দিন, রাজত্ব দিনত নবগ্রহ মন্দির নির্মাণ করা হয়েছিল? অপশন স্যার, অপশন এ রাজেশ্বর সিংহ, অপশন বি শিবসিংহ, অপশন সি উদয়াদিত্য সিংহ, সরি, অপশন ডি প্রমত্ত সিংহ। এন্ড দ্য কারেক্ট অ্যান্সার ইজ অপশন এ রাজেশ্বর সিংহ। রাজেশ্বর সিংহর রাজত্ব দিনত নবগ্রহ মন্দিরটি নির্মাণ করা হয়েছিল। নেক্সট কুয়েশন, কুয়েশন নম্বর 124। দ্য নেম অফ দ্য কিং হু শিফটেড দ্য আহোম ক্যাপিটাল ফ্রম গড়গাঁও টু রংপুর ওয়াজ? কোনজন আহোম রজায় আহোমসকলৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ শ্বিফ্ট কৰাইছিলে? অপশ্যন ছাৰ, অপশ্যন এ গদাধৰ সিংহ, অপশ্যন বি শিৱসিংহ, অপশ্যন চি চুকাফা, অপশ্যন ডি ৰুদ্ৰসিংহ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি ৰুদ্ৰসিংহ। অ'কে, ৰুদ্ৰসিংহই তেওঁলোকৰ আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংঘৰলৈ লৈ গৈছিল, আৰু ৰংপুৰলৈ লৈ গৈছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 125 এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ দ্য ভিডিঅ'। ইন হুইচ ইয়েৰ যোৰহাট ৱাজ ফাউণ্ডেড? কিমান চনত যোৰহাটখন প্ৰতিষ্ঠা কৰা হৈছিলে? অপশ্যন ছাৰ, অপশ্যন এ 1818, অপশ্যন বি 1864, অপশ্যন চি 1884, অপশ্যন ডি 1898। অ'কে, ইয়াত সুধিছে যে কিমান চনত যোৰহাটখন প্ৰতিষ্ঠা কৰা হৈছিলে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1884, 1884 চনত যোৰহাট প্ৰতিষ্ঠা কৰা হৈছিলে। অ'কে, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। অ'কে, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।